মই সকলোকে অন্তৰ সৈতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ খুব সুন্দৰ পৰিৱেশৰ মাজত আজি গণনা আমাৰ তিনিচুকীয়া আৰম্ভ হৈছে আজি ভৱানন্দ সিংহ ষ্টেডিয়ামত গতিকে আমি যিদৰে আশা কৰিছোঁ সেই আশা কৰাৰ দৰেই আচলতে আমি ফলাফল লাভ কৰিবৰ কাৰণে সক্ষম হ'ম এইবাৰ অসমৰ মানুহে এখন শক্তিশালী ভাৰত নিৰ্মাণ কৰাৰ অৰ্থে এইবাৰ ভোট প্ৰদান কৰিছে এইবাৰ অসমৰ মানুহে ভাৰতবৰ্ষৰ বুকুত অসমখনক শক্তিশালীভাৱে প্ৰতিষ্ঠা কৰিবৰ কাৰণে ভোট প্ৰদান কৰিছে আৰু তাৰে আচলতে আশাৰে এইবাৰ আমি জয়ী হ'ম তাৰ লগতে অসমখনত বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন ধৰ্মৰ লোকে সমন্বয় আৰু একতাৰে আগবাঢ়িব বিচাৰে আৰু তাৰ বাবে অসমৰ মানুহে ভোট প্ৰদান কৰিছে আৰু সেইকাৰণে যিবিলাক অপশক্তিয়ে সদায় অসমখনক অশান্তি কৰি পেলাই ৰাখিব বিচাৰে যিবিলাক অপশক্তিয়ে বিভিন্ন ধরনের কথা কই পেলায় আমার জাতিভেদর পরিবেশ এটা আনবরণে চেষ্টা করে আর সেই শক্তি সমূহ ইতিমধ্যে মানুহে চিনাক্ত করেছে আর যা একেবাৰে সকল জাতি জনগোষ্ঠীক লগত লৈ পেলাই সরকারখানে সকলোকে সকলকে লৈ লিদরে নিজের দায়িত্ব পালন কৰিছে আর সরকার প্রতি সম্পূর্ণভাবে বিশ্বাস জন্মিছে প্রত্যেকটা জাতি জনগোষ্ঠীৰ অন্তৰতে আজি এইখন চৰকাৰে স্থান দখল কৰিবৰ কাৰণে সক্ষম হৈছে আৰু এই চিন্তাধাৰাৰে আচলতে এইবাৰ ভোট প্ৰদান কৰিছে আৰু আমি আশাবাদী যে আমি যিদৰে আশা কৰিছিলোঁ সেইদৰে আমাৰ তিনিচুকীয়া লগতে আমাৰ ইয়াত যিকেইটা বিধানসভা সমষ্টি আছে সকলোতে আমি যথেষ্ট ব্যৱধানৰ বিনিময়ত আমি জয়ী হ'ম আর বিশেষভাবে আমার হবার পর আমার অতি শ্রদ্ধা আর মরমর প্রার্থী সর্বানন্দ সোনাল ডাঙরিয়া প্রায় সত্তর হাজারত অধিক ভোটে আমি তখন জয়যুক্ত করা প্রায় নিশ্চিত আর বাকিবিল যাক আছে ইয়াতে মার্কেটা আছে ডিপগৈ আছে আমার মাকুম আছে তো গতি সকলোতে আমি যথেষ্ট ব্যবধান বিনিময় আমি জয় হম প্রায় নিশ্চিত